লণ্ডনত এজন অসমীয়াৰ শিকাৰ আৰু সেই শিকাৰ ইতিমধ্যে চলিল সকলোৱে গম পাই যে লণ্ডনত কেনে ধৰণে শিকাৰ চলিছিল আৰু লণ্ডনত শিকাৰ কৰি অসমত উপস্থিত হ'ল আপোনালোক সকলোৰে মৰমৰ অসমবাসীৰ জুবিন গাৰ্গ জুবিন গাৰ্গে নিজে কৈছে শিকাৰী আহি উপস্থিত হৈছে মোৰ লগত আছে লণ্ডনত শিকাৰ কৰি কেনেকুৱা লাগিল লণ্ডনত তিনিটা মানুহ মাৰিলোঁ তাৰপিছত অসমতো দুটা মানুহ মাৰিলোঁ চিনেমাখন চালে গম পাব মই মানুহে মাৰি থাকোঁ চিনেমাখনত দৰকাৰত মাৰোঁ এনেই অদৰকাৰত নামাৰোঁ কিন্তু খুব ভাল লাগিল ঠাণ্ডা খালি বাট ইট ৱাজ গুড এক্সপিৰিয়েঞ্চ লণ্ডনৰ ইয়াৰ পৰা যোৱাৰ যিটো পৰিকল্পনা আপোনালোকে হঠাৎ কৰিলে বা যেনেকুৱা ধৰণৰ এটা পৰিকল্পনা আছিলে অসমীয়া চিনেমা এখন লণ্ডনত শ্বুটিং কৰাৰ চিন্তাটো কেনেকৈ আহিল ন আচলতে ষ্টৰিটোৱে ডিমাণ্ড কৰে ষ্টৰিটোৱে তেনেকৈ ডিমাণ্ড কৰে যে মই ইয়াৰ পৰা যাম লণ্ডন যাম গৈ তাত সেইবিলাক কাহিনী গোটেইখিনি কৈ নিদিওঁ চিকাৰী হিচাপে যাওঁ ইয়াৰ পৰা চিকাৰ কৰোঁ তাত আৰু কাহিনীৰ মানে হেৰিত আমি যাবলগা হ'ল লণ্ডন আৰু 70% শ্বুটিং লণ্ডনতে কিন্তু চিনেমাখনৰ 30%হে ইয়াত চ' এটা সাংঘাতিক এক্সপিৰিয়েঞ্চ লণ্ডন মই আগতে ফুৰিবলৈ কেইবাবাৰ গৈছোঁ বা 7 বাৰমান গৈছোঁ কিন্তু শ্বুটিং কৰিবলৈ যোৱা নাছিলোঁ প্ৰথম শ্বুটিং কৰিছোঁ চ' অসমৰ ল'ৰা শ্যাম তাৰ নাম ভট্টাচাৰ্য গুৱাহাটীৰ ল'ৰা সি লণ্ডনত থাকে তাৰ ষ্টুডিঅ' আছে তাত সি আগবাঢ়ি আহিছে অসমীয়া চিনেমা এখন কৰিম লণ্ডন আৰু অসম মিলাই চ' আমি লাগি দিছোঁ আৰু যিমান পাৰোঁ অভাৰঅল টীমটোৰ লগত গৈ এক্সপিৰিয়েঞ্চ সেইটো কেনেকুৱা টীমৰ লগত কেনেকুৱা হৈ আছিলে সেই সময়খিনি অকণমান কওকচোন টীমটো বহুত ভাল সেইটো ডাঙৰ টীম আমাৰ আমাৰ বেলেগ বেলেগ দেশৰ মানুহ আছে বাংলাদেশৰ আছে পাকিস্তানৰ আছে আৰবৰ আছে ফ্ৰান্সৰ আছে ইংলেণ্ডৰ আছে চ' ইটছ এ বিগ টীম আৰু তাৰ নিজৰ যিহেতু তাৰ নিজৰ ষ্টুডিঅ' আছে তাৰ গোটেই টীমৱৰ্কটো ডাঙৰ আৰু ভাল চব মানুহ আছে বম্বেৰ আছে কেইবাজনো চ' গোটেইখিনিয়ে মিলি আমি ধুনীয়াকৈ কৰিছোঁ কাম মানুহে চাই ভাল পাব সকলোৱে আহিব চিকাৰ চাব জুলাই আগষ্টমান ৰিলিজ কৰোঁ আমি বিশেষকৈ ছ'চিয়েল মিডিয়াত খুব চিকাৰ চিকাৰ চলি আছিল জুবিন গাৰ্গ আৰু সিদ্ধাৰ্থ শৰ্মাই যেতিয়া ফেচবুকত লাইভ কৰে বা ইংলিছ কোৱাৰ আপোনালোকৰ এটা যি কম্পিটিশ্যন আছিলে আপুনি ধমকিও মাৰিছিলে এই গোটেই কথাখিনি কেনেকুৱা হৈ আছিলে তেতিয়া কিহৰ কাৰণে ওলালে মানে সি উৎপাত কৰি থাকে আৰু সিদ্ধাৰ্থে মানে আৰু তাৰ ইংলিছটো বেয়া সি বেয়া খুব বেয়া ইংলিছ কয় চ' মই ক'লোঁ যে তই ট্ৰাই কৰিবি ট্ৰাই কৰিলে তেতিয়া আহিব লাহে লাহে চ' সি ট্ৰাই কৰা আৰম্ভ কৰিলে তাৰপিছত সি চলাই দিব পৰা হ'ল চ' মই ওচৰত থাকোঁ লগত থাকোঁ আৰু সি বাইটবিলাক ধুনীয়া ধুনীয়াকৈ বনায় আৰু সি সেইবিলাক মানুহে চাই আছে ভাল পাই আছে আপোনাৰ চিনেমাত নতুন নতুন অভিনেতা অভিনেত্ৰীৰ সদায় সংযোজন ঘটে এইবাৰ আপোনাৰ চিকাৰত নতুন অভিনেতা অভিনেত্ৰী বা কোন আছে এইবাৰ প্ৰথম উৰ্মিলা মহন্তই মোৰ লগত প্ৰথম এক্টিং কৰিছে তাই আজিলৈকে কৰা নাছিলে আৰু তাই খুব ভাল এক্ট্ৰেছ বিৰাট ধুনীয়া কৰিছে ধ্যানী একদম প্ৰথম চিনেমা ধ্যানী মোহন তাইও বিৰাট ভাল কৰিছে তাইও আদিবাসী ময়ো আদিবাসী চিনেমাখনত চ' আমাৰ মেকআপতে বহুত সময় যায় ক'লা কৰিব লাগে দুইটাকৈ চুলি বেলেগ কৰিব লাগে ক'লা বেলেগ কৰিব লাগে মানে শেষৰপাত বহুত টাইম যায় আৰু এইবোৰ ক'ৰ পৰা কেনেধৰণৰ কেনেকুৱা হ'ব ফাইট চাইট বাহিৰ আমি বাহিৰৰ মানুহ ইউজ কৰিছোঁ তাত কিছুমান মই নিজে কৰিছোঁ মই জখম লৈ আহিছোঁ ইয়াত ভৰিত মই আচলতে মই কিছুমান ষ্টাণ্ট মই নিজে কৰি দিওঁ মোক মানা কৰে কৈছে ডাবল আছে কৰিব বোলে নালাগে মই নিজে কৰিম চ' প্ৰথম দুদিন কৰি দিলোঁ কৰি দুখ পালোঁ তাৰপিছত একদম লাষ্ট ফাইটটোত ডাবল ইউজ কৰিছোঁ কিন্তু ফাইট চাইট ভালেই পাব একদম ৰ মানে চাউথ ইণ্ডিয়ান টাইপ নহয় কাৰোবাৰটো একেবাৰে ৰ আৰু মই যিটো ভাল পাওঁ মই মোৰ কাঞ্চনজংঘাটো তেনেকৈ ৰ কৰিছোঁ মিছন চেনেল কৰিছোঁ আৰু মই সেই ধৰণৰ ফাইট ভাল পাওঁ চ' ইয়াকৈ অসমীয়া চিনেমাত যিটো এটা ধাৰা চলি আছে বিশেষকৈ 2-3খন নতুন নতুন চিনেমাৰ পিছত যি ধৰণৰ এটা ফাইটৰ ধাৰা চলিছে চাউথৰ এই কথাবোৰৰ মানুহৰ মাজত কেতিয়াবা বহু ধৰণৰ কথাও হয় আলোচনাও হয় আপুনি তাৰ পৰা কিছু ব্যতিক্ৰম হ'ব নেকি অবভিয়াছলি মই সেইটো মই মিছন চেনেলতো কৰিছোঁ কাঞ্চনজংঘাত কৰিছোঁ বেজবৰুৱাতো কৰিছোঁ ইয়াতো কৰিছোঁ চ' মই চাউথৰ সেই ষ্টাইলটো মই ভাল নাপাওঁ গৰু মাৰি দিলে উৰি যায় যে সেই বস্তুটো মোৰ হজম নহয় তাৰমানে চ' ফাইট চাইটবোৰ ৰ হ'ব লাগে আৰু এনেও মই আগতে কিক বক্সিং খেলা ল'ৰা চ' মই জানো কিছুমান বস্তু চ' সেইকাৰণে একশ্যন যিমান থাকে মই নিজে চাই দিওঁ যিমান পাৰোঁ অসমৰ যিবোৰ জেগাত চিনেমা হল নাই জুবিন গাৰ্গে সেইবোৰ জেগাৰ কাৰণে কিবা ব্যৱস্থা ল'ব নেকি সেইটো আমি কৰি আছোঁ এতিয়া চেপনত এটা হল খুলি আছোঁ মৃদুল ফুকন দা মই আৰু আৰু য'ত য'ত চিনেমা হল নাই আমি জেগা চাই আছোঁ যিবিলাক মানুহ উদ্যোগী যি উৎসাহী তেওঁলোকক মাতিছোঁ যে আহক একেলগে চিনেমা হল খোলোঁ অসমত যদি 150-200 চিনেমা হল খুলিব পাৰোঁ আমি
এটো আমাৰ কাৰণে ইণ্ডাষ্ট্ৰিৰ কাৰণে এটা ডাঙৰ এটা কথা। শিকাৰ কেতিয়ালৈ অসমৰ মানে ছবি গৃহত পাব? শিকাৰ জুলাই আগষ্ট পাব যেন লাগিছে, কাৰণ এডিটিং আছে, তাৰপিছত বেকগ্ৰাউণ্ড মিউজিক আছে, সেইটো আকৌ ময়ে কৰিব লাগিব। এতিয়ালৈকে কিমান পাৰ্চেণ্ট কাম হৈ গৈছে? আমাৰ 90% কাম শেষ, 10% আছে, সেইটো অসমতে গুৱাহাটী ওচৰ পাজৰ হ'ব। গানৰ অকণমান আছে চাগে, আমি দূৰলৈ যাম ক'ৰবাত। আজি এটা গান আপুনি মুকলিও কৰিছে, এইটো আমি বৰষা বুলি এটা গান কৰিছোঁ, ধুনীয়া গান, এইটো ই তেজপুৰৰ ল'ৰা ৰকি টফ, তাৰ নামটো অলপ অদ্ভুত। চ' টপটো হ'ল আপোনাৰ মানে মোৰ গাৰ্লফ্ৰেণ্ডজনৰ নাম আছিলে টপ, মানে মৰমত মাতিছিলোঁ মোৰ গাৰ্লফ্ৰেণ্ডজনীক টপ বুলি। এইটো মানে আজিকালি বহুত ছোৱালী মানে বয়ফ্ৰেণ্ড মানে গাৰ্লফ্ৰেণ্ডবিলাক সকলোৱে মানে জান বা বেবী তেনেকুৱাকৈ মাতে যায়, কিন্তু মই আনকমন টাইমত মাতোঁ যে টপ, মানে টপটো মানে ওপৰত থাকে। মোৰ যদি ৱাইফজনেও যদি মই কিছুমানে জান বুলি মাতে, সেইকাৰণে মই টপ বুলি মাতিম, সেইকাৰণে ৰফি টপ আছে লিৰিক্সত এটা।